বন্ধু বান্ধৱীসকল, মোৰ চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই সুন্দৰ ডিজাইনৰ ভিডিঅ' এটা লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। ভিডিঅ'টো যদি চাই ভাল পায় তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদি মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহ পোনপ্ৰথমে চাব পাৰে। তেনেহ'লে আহকচোন এতিয়া ভিডিঅ'টোলৈ আগবাঢ়োঁ। মই এনেকৈ কটন বাডছ দুডাল কাটি ল'লোঁ। এতিয়া মই ইয়াত উলেৰে গাঁঠিটো দি এনেকৈ দি ল'লোঁ। লৈ এনেকৈ মই এইখিনি গোটেইখিনি কৰি ল'লোঁ। এতিয়া মই বেজী এনেকৈ উলিয়াই এইখিনি চিলাই ল'লোঁ। এনেকৈ মই আৰু 5টা এনেকৈ বনাই ল'ম। এতিয়া মই এই 5টা বনাই ল'লোঁ। এতিয়া মই চিলাই যাম। এতিয়া মই এনেকৈ গাঁঠিটো দিলোঁ। মই মণি দি এনেদৰে চিলাই লৈছোঁ। আজিৰ ডিজাইনটো সম্পূৰ্ণ হৈ গ'ল। আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। তেতিয়ালৈ সকলো সুস্থ থাকক আৰু ভালে থাকক।